জগিং কৰোতে সাৱধান, নহলে হিতে বিপৰীত হ'ব পাৰে। সমস্ত শৰীৰৰ উপকাৰৰ বাবে জগিং এটা উত্তম ব্যায়াম। জগিং কৰিলে আমাৰ শৰীৰৰ সকলো অংগৰে উপকাৰ সাধন হয়। বৰ্তমান সময়ত বিভিন্ন শাৰীৰিক সমস্যা নিৰাময় কৰিবলৈ জগিঙক উত্তম পন্থা হিচাপে বিবেচনা কৰা হয়। কিন্তু এটা কথা মন কৰিবলগীয়া যে জগিং কৰোঁতে ভুল পদক্ষেপ গ্ৰহণ কৰিলে বিপদৰ আশংকা থাকে। সেয়েহে কিদৰে নিৰাপদে জগিং কৰিব পাৰি যে শৰীৰৰ অনিষ্ট কৰিব নোৱাৰে তালৈ আমি লক্ষ্য কৰিব লাগে। শৰীৰ সুস্থ কৰি ৰাখিবলৈ খোজকঢ়াৰ যিদৰে বিকল্প নাই, একেদৰে সুস্থ আৰু নিৰোগী সবল শৰীৰৰ বাবে দৌৰাটো অত্যন্ত ভাল। দুখমুকালিতে শুই উঠিয়েই জগিং কৰিলে শৰীৰ সুস্থ হৈ থকাৰ লগতে মনটোতো গোটেই দিনটোৰ বাবে আনন্দৰ ভাৱ লাগি থাকে। কাৰণ এটা সুস্থ দেহৰ অধিকাৰী হ'বলৈ এটা সুস্থ মনৰো প্ৰয়োজন। শৰীৰৰ কাৰ্ডিঅ'ভাস্কুলাৰ সমস্যাৰ নিৰাময়ৰ পৰা আৰম্ভ কৰি ওজন কমোৱালৈকে জগিং কৰাটো অতি আৱশ্যক। মন কৰিবলগীয়া কথা যে জগিং কৰাৰ সময়ত বিশেষকৈ কিছু নিয়ম মানি চলাটো অতি আৱশ্যক। কাৰণ জগিং কৰাৰ সময়ত ভুল পদক্ষেপ ল'লেই শৰীৰলৈ বিপদ আহিব পাৰে। কিভাবে জগিং কৰিব সেইটো নাজানিলে ডাঙৰ বিপদ হ'ব পাৰে। নিয়মিতভাৱে পুৱা শুই উঠিয়েই 30 মিনিট সময় জগিং কৰিলে শৰীৰৰ পক্ষে ভাল। দৈনিক এনেদৰে কৰাৰ ফলত হাওঁফাওঁ সুস্থ হৈ থকাৰ লগতে হাড়টো সুস্থ হৈ থাকিব। জগিং কৰাৰ ফলত শৰীৰলৈ অক্সিজেনৰ সৰবৰাহ উন্নত হয়। নিয়মিতভাৱে জগিং কৰিলে মেৰুদণ্ডৰ গঠন সবল আৰু সুস্থ হয়। আনহাতে জগিং কৰাৰ সময়ত পিন্ধা জোতাযোৰৰ ক্ষেত্ৰত বিশেষভাৱে নজৰ দিব লাগে। বিশেষজ্ঞই জগিং কৰাৰ সময়ত ভাল কোম্পানীৰ জোতা পিন্ধিবলৈ পৰামৰ্শ দিয়ে। সৰহভাগ সময়তে দেখা যায় যে জগিং কৰাৰ সময়ত প্ৰায়ভাগ লোকে অত্যন্ত বেগেৰে দৌৰে। কিন্তু জগিং কৰাৰ অৰ্থ হ'ল শৰীৰৰ সমস্ত পেশীক সুচল কৰি ৰখা। সেয়েহে জগিং কৰাৰ সময়ত খুব বেছি গতিৰে দৌৰিব নালাগে। ইয়াৰ ফলত স্পাইন বা শৰীৰৰ কোনো অংশত বিষ হোৱাৰ সম্ভাৱনা থাকে, যাৰ ফলত হিতে বিপৰীতহে হ'ব পাৰে। জগিং কৰাৰ সময়ত বিশেষভাৱে শ্বাস প্ৰশ্বাসৰ প্ৰতি ধ্যান দিব লাগে, কিয়নো দৌৰাৰ সময়ত সঠিকভাৱে শ্বাস প্ৰশ্বাস ল'ব পাৰিছেনে নাই সেয়া লক্ষ্য কৰা উচিত। বেছি জোৰেৰে দৌৰাটো শৰীৰৰ বাবে ক্ষতিকাৰক। বহুতেই শুই উঠিয়েই জগিং কৰাৰ আগমুহূৰ্তত ৱাৰ্ম আপ কৰিবলৈ ইচ্ছা নকৰে। বিশেষজ্ঞই কোৱা মতে জগিঙৰ আগতে ৱাৰ্ম আপ কৰি লোৱাটো শৰীৰৰ কাৰণে ভাল। ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত ভাস্কৰ জ্যোতি আচাৰ্য, নিউজ হেল্থ প্লাছ।